Hi friends, welcome to my channel. আজি মই আপোনালোকৰ মাজলৈ ভজা পিঠাৰ ৰেচিপি এটা লৈ আহিছোঁ। ভজা পিঠা বনাবলৈ বৰা চাউলৰ লগত আঢ়ৈ চাউল মিলাই পিঠাগুৰি তৈয়াৰ কৰি ললোঁ। এতিয়া আধা কেজি পিঠাগুৰি লৈ নিমখ 1 টেবুলস্পুন দি লৈছোঁ আৰু হালধি গুড়ি 1 টেবুলস্পুন দি লৈছোঁ। ডাঙৰ সাইজৰ আদা এডখৰ পিচি দি দিছোঁ আৰু এটা ডাঙৰ সাইজৰ পিয়াজ পিচি দি দিছোঁ। এতিয়া এই সকলোখিনি একেলগে ভালকৈ মিহলি কৰি ল'ব লাগিব। ভালকৈ মিলাই লোৱাৰ পাছত গৰম পানীৰে আটা খচাৰ নিচিনাকৈ পিঠাগুৰিখিনিও ভালদৰে খচি ল'ব লাগিব আৰু পিঠাগুৰিখিনি খচাটো বেছি পাতল বা বেছি ডাঠ হ'ব নালাগে, মিডিয়াম সাইজত খচি ল'ব লাগিব। আজিৰ এই ভজা পিঠাৰ ৰেচিপিটো মোৰ সৰু বৌয়ে বনাই আছে আৰু মই আহিছোঁ বৌক অলপ হেল্প কৰি দিবলৈ। লগতে এটা ভিডিও বনাই লৈছোঁ আপোনালোকৰ সুবিধাৰ বাবে। এই ভজা পিঠাটো খাবলৈ বৰ সোৱাদ আৰু বনাবলৈও বহুত সহজ আৰু যিকোনো সময়তে এই পিঠাটো বনাবলৈ পাৰি। ঈদ, বিহু, বিয়া আৰু যিকোনো উৎসৱৰ সময়তে এই পিঠাটো বনাবলৈ বৰ ভাল। এতিয়া পিঠাগুৰিখিনি মই দেখুৱাই দিছোঁ কোনটো সাইজত খচি লোৱা হৈছে আৰু পিঠাটো কেনেদৰে বনাবলৈ লাগে চাই লওক। এটা সাইজতে গুলি কেইটা লৈ অলপমান হাতত খচি ভালদৰে মিলাই ল'ব লাগিব। পাছত অলপ পিঠাগুৰি ওপৰেদি লগাই লৈ প্ৰথমতে পিঠাটোৰ মাজ ভাগটো পাতল কৰি লৈ পাছত পিঠাটোৰ সাইডৰ ভাগটো পাতল কৰি ল'ব লাগিব। এনেদৰে গোটেই কেইটা পিঠা বনাই ল'ব লাগিব। এনেদৰে পিঠাটো এটা সাইজতে পাতল কৰি ল'ব লাগিব। বৌ, মা আৰু মই আমি সকলোৱে মিলি একেলগে পিঠা বনাই আছোঁ। যদিও বৌহঁতে বনোৱাটো দেখুওৱা নাই কাৰণ সিহঁতে বৰ স্পীডত বনায়, সেইবাবে মই অলপ শ্ল'কৈ বনাই আপোনালোকক দেখুৱাই দিছোঁ। এতিয়া সৰু কেৰাহী এখনত ৰিফাইন তেল অলপ বেছিকৈ দি লোৱা হৈছে আৰু ৰিফাইন তেলখিনি ভালদৰে গৰম হোৱাৰ পাছত 2-3টাকৈ পিঠা দি ভাজি ল'ব লাগিব। পিঠাকেইটাৰ ওপৰ ভাগটো ভালদৰে ফুলি উঠাৰ পাছত পিঠাকেইটা লুটিয়াই লৈ পিঠাকেইটাৰ সিটো ভাগো ভালদৰে ভাজি ল'ব লাগিব আৰু পিঠাকেইটা ভজা অলপ ৰঙচুৱা হ'লেই পিঠাকেইটা তেলৰ পৰা উঠাই থ'ব। এই ভজা পিঠাটো খাবলৈ খুবেই সোৱাদ। যিসকলে এই পিঠাটো বনাবলৈ জানে সেইসকলে গম পাইছেই আৰু যিসকলে নাজানে সেইসকলেও এবাৰ বনাই খাই চাব কিমান সোৱাদ। মই পিঠাগুৰি যিহেতু আধা কেজি দুপোৱাৰ হিচাপ অনুসৰি সকলো বস্তুখিনি যোগ কৰিলোঁ আৰু আপোনালোকে যদি 1 কেজিৰ পৰিমাণৰো পিঠাগুৰি লয় তেতিয়াহ'লে মই যোগ কৰা বস্তুবোৰৰ পৰিমাণ আপোনালোকে দুগুণ কৰি ল'লেই হৈ যাব। এতিয়া দেখিবলৈ পাৰিছে পিঠাবোৰ দেখিবলৈ কেনেকুৱা হৈছে আৰু পিঠাবোৰ খুবেই কোমল হয় আৰু খাবলৈও বহুত ভাল হয় আৰু মই আপোনালোকক ভালদৰে দেখুৱাই দিছোঁ। আজি ইমানতে সামৰণি মাৰিছোঁ। আকৌ নেক্সট ভিডিঅ'লৈ আপোনালোকৰ